ৰিজাল্টটো কেনেকুৱা হৈছে? ৰিজাল্ট আমাৰ ভাল হৈছে, 100%, হয় সেইটো এটা আমাৰ ভাল খবৰ। আৰু মেট্ৰিকৰ দৰে ইয়াতো 100% হৈছে। আৰ্টছত আমাৰ এপিয়াৰ ষ্টুডেণ্ট আছিলে 20, তাৰ ভিতৰত 17 ফাৰ্ষ্ট ডিভিজন পাইছে আৰু 3টাই ছেকেণ্ড ডিভিজন পাইছে। আৰু আউট অফ 17 ফাৰ্ষ্ট ডিভিজন হোল্ডাৰ, 9 হেজ ছিকিউৰ্ড ষ্টাৰ মাৰ্কছ, 9টাই ষ্টাৰ মাৰ্ক পাইছে। আৰু এই ষ্টুডেণ্টখিনিৰ ভিতৰত লেটাৰ মাৰ্কছ পাইছে জিঅ'গ্ৰাফিত 15, হয় 15টাই লেটাৰ পাইছে, ইকনমিক্সত 8টাই পাইছে, পলিটিকেল ছায়েন্সত 12টা পাইছে, এডুকেশ্যনত 8টাই পাইছে। সেইখিনি আমাৰ আৰ্টছ ষ্ট্ৰীমৰ ৰিজাল্ট। আৰু ছায়েন্স ষ্ট্ৰীমৰ ৰিজাল্ট হ'ল, ছায়েন্স ষ্ট্ৰীমত আমাৰ এপিয়াৰ কৰিছিলে 22টা, 22টাৰ ভিতৰত ফাৰ্ষ্ট ডিভিজন আছে 20টা, ছেকেণ্ড ডিভিজন 2টা, আৰু ফাৰ্ষ্ট ডিভিজনৰ ভিতৰত ষ্টাৰ মাৰ্কছ পাইছে 11টাই। আৰু ফিজিক্সত 8টাই লেটাৰ পাইছে, বায়'লজিত 6টাই লেটাৰ পাইছে, কেমিষ্ট্ৰীত 6টা লেটাৰ পাইছে। আৰু আৰ্টছ এণ্ড ছায়েন্স ষ্ট্ৰীমৰ ভিতৰত আছামিজত লেটাৰ মাৰ্ক পাইছে 14টাই, অ'কে, আৰু অল্টাৰনেটিভ ইংলিছত পাইছে 11টাই, আৰু ইংলিছত পাইছে 13টাই। এইখিনি আমাৰ এজ এ হ'ল ৰিজাল্ট। আৰু আমাৰ স্কুলৰ কাৰণে ছায়েন্স ষ্ট্ৰীমত হায়েষ্ট পাৰ্চেণ্টেজ 91, ইস্না অধিকাৰী বোলে ছোৱালীজনীও শিক্ষক হৈছে, অভিজিত হাজৰিকা তেওঁ 90.4% পাইছে, আৰু প্ৰাচুৰ্য প্ৰতিমোদৈ তেওঁ 85% পাইছে। সেইধৰণে আৰ্ট ষ্ট্ৰীমত আমাৰ তিনিজন আমি টপাৰ আমাৰ স্কুলৰ পৰা উলিয়াইছোঁ। দীক্ষিতা পূজাৰী তেওঁ পাইছে 88%, আৰু প্ৰস্তুতি শইকীয়া তেওঁ পাইছে 87%, আৰু আৰাধনা গোস্বামী তেওঁ পাইছে 86%। এতিয়া আমাৰ আৰ্টছ আৰু ছায়েন্স ষ্ট্ৰীমৰ টপাৰ তিনিটাকে আমি নিজে উলিয়াইছোঁ। এইখিনি আমাৰ ৰিজাল্ট, আৰু আমি ভাল পাইছোঁ। মই প্ৰথমতে ছাত্ৰ ছাত্ৰীসকলক মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, তেওঁলোকে যথেষ্ট কষ্ট কৰিছে, সেইমতে ফলাফল পাইছে, কোনোবাই হয়তো এক্সপেক্টেড নহ'বও পাৰে, কিন্তু সেইটো তেওঁলোকে নিজে উলিয়াই ল'ব যে কি কাৰণত কোনটো ছাবজেক্টত মাৰ্ক কমিছে। আৰু মই শিক্ষক শিক্ষয়িত্ৰীসকলকো ধন্যবাদ জনাইছোঁ, তেওঁলোকে যথেষ্ট কষ্ট কৰিছে, আৰু মই নিজেও দেখিছোঁ যথেষ্ট কষ্ট কৰে, ষ্টুডেণ্টৰ লগত অনবৰত লাগি থাকে, তেনেকৈ লাগি থাকিলে ৰিজাল্ট আৰু ভাল হ'ব। এইটো মোৰ ছেকেণ্ড বেষ্ট ভাল হৈছে, আৰু মই এইটো ভাল পাইছোঁ। পেৰেণ্টছসকল, ষ্টুডেণ্টসকল, মই সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আমি কিছুমান নতুন নতুন ষ্ট্ৰেটেজি লৈছোঁ, কাৰণ এবাৰ কথাটো হৈছে কি, এতিয়াৰ পৰা শিক্ষাৰ ব্যৱস্থাটোৱে সলনি হৈছে, কাৰণ অকল মাৰ্কছ অৰিয়েণ্টেড হ'লে নহ'ব, তেওঁলোকে ইয়াৰ পিছতে এণ্ট্ৰেঞ্চবিলাক ক্ৰেক কৰিব পাৰিব লাগিব, আৰু এণ্ট্ৰেঞ্চবিলাক যদি ক্ৰেক কৰিব নোৱাৰে ছাকচেছফুলি, তেনেহ'লে তেওঁলোকে হায়াৰ এডুকেশ্যনত প্ৰব্লেম হ'ব। গতিকে তাৰ কাৰণে আমি ষ্ট্ৰেটেজি লৈছোঁ যে এইবাৰটো আমি ইণ্টিগ্ৰেট কৰি দিছোঁ, যিকোনো নীট কৰিব পাৰে, জে ডাবল ই কৰিব পাৰে, এন ডি এ কৰিব পাৰে, তেওঁলোকৰ ক্লাছবিলাকৰ আমি যিবিলাক ফৰ্মেল ক্লাছ আছে ফৰ্মেল ক্লাছৰ উপৰিও আমি পিছ পেলালে তেওঁলোকক তেনেকুৱা ধৰণৰ কোচিং লগতে ইণ্টিগ্ৰেট কৰি দিছোঁ। আৰু ইণ্টিগ্ৰেটেড কোৰ্চত আমাৰ কাৰণে আমি বাহিৰৰ ফেকাল্টি কথাখিনি আমি আগতে জনাইছোঁৱেই, তো এইটো আমি ষ্ট্ৰেটেজি লৈছোঁ।